SSC ফালৰ পৰা কেইটামান নতুন পদ মুকলি হৈছে। ষ্টেনোগ্ৰাফাৰ গ্ৰেড C এণ্ড গ্ৰেড D এক্সামিনেশ্যন 2023 ইয়াৰে অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈছে 2/8/2023 পৰা আৰু ইয়াৰে অন্তিম তাৰিখ হৈছে 23/8/2023 আৰু ইয়াৰে আপোনালোকে এপ্লিকেশ্যন কাৰেকশ্যন কৰিব পাৰিব 24/8 পৰা 25/8লৈকে কৰিব পাৰিব। অনলাইন এক্সাম হ'ব আপোনালোকৰ কম্পিউটাৰ বেছ এক্সামিনেশ্যন অক্টোবৰ মাহত। সম্পূৰ্ণ তথ্য দিয়া আছে। অল ইণ্ডিয়া কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব এই পষ্টটোৰ কাৰণে আৰু ইয়াৰে এজ লিমিট দেখা গৈছে ষ্টেনোগ্ৰাফাৰ গ্ৰেড চিৰ কাৰণেও 18 বছৰ পৰা 30 বছৰলৈকে। ষ্টেনোগ্ৰাফাৰ গ্ৰেড ডিৰ কাৰণে 18 পৰা 27 বছৰলৈকে দিয়া হৈছে এজ লিমিট আৰু SC STৰ কাৰণে 5 বছৰ এজ ৰিলেক্সন, OBCৰ কাৰণে 3 বছৰ দিয়া হৈছে, PWD আনৰিজাৰ্ভৰ কাৰণে 10 বছৰ দিয়া হৈছে। গতিকে নটিচখন ভালদৰে চাই ল'ব আপোনালোকে, পঢ়ি চাব, তাৰপিছত এপ্লাই কৰিব। আৰু ইয়াতে কেণ্ডিডেট মাষ্ট হেভ পাছ 12 ষ্টেণ্ডাৰ্ড ইকুইভেলেণ্ট এক্সামিনেশ্যন ফ্ৰম ৰিকগনাইজ বৰ্ড অৰ ইউনিভাৰ্চিটি। অৰ্থাৎ আপোনালোকে যিকোনো বৰ্ডৰ পৰা পাছ কৰিলে 12 পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব বুলি দিয়া আছে। গতিকে ভালদৰে নটিচখন পঢ়ি চাব, তাৰপিছতহে এপ্লাই কৰিব। আৰু ইয়াতে কেনেদৰে এপ্লাই কৰিব গোটেইখিনি দিয়া আছে। হাউ টু এপ্লাই, ফটোৰ চাইজ দিয়া হৈছে, ছিগনেচাৰ চাইজ দিয়া হৈছে, গোটেইখিনি চাই ল'ব। চাই লৈ কিনে আপোনালোকে এপ্লাই কৰি দিব। গতিকে এনেধৰণৰ ভিডিঅ' পাবলৈ হ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব। ধন্যবাদ।